সত্ৰ আছিলে বৰপেটাত আমি কালিৰ পৰা ভ্ৰমণ কৰি আছোঁ আৰু যি অনুভৱ হয় যে বৰপেটা বহু সত্ৰৰ এতিয়া কোনো তাত এটা চিহ্নও নাই এইটো পিৰলা সত্ৰ এতিয়াও নাম পাঁচজন সত্ৰাধিকাৰৰ নামতে আছে মাটি কিন্তু কালচক্ৰত গৈ পেলাই কি হ'ল ইয়াত প্ৰচুৰ পৰিমাণে বেদখল হ'ল আৰু এতিয়া সত্ৰৰ ক'তো চিন বিচাৰি পাবলৈ আজি আমি পোৱা নাই ইয়াৰ যি বিগ্ৰহ সত্ৰৰ যি সম্পত্তি আছিল দুই এটা সেই বিগ্ৰহ চিগ্ৰহ নি পেলাই বেলেগ এটা সত্ৰত ৰাখি পেলাই নিয়ম নীতি চলাই আছে কিন্তু এই এশ এবিঘা মাটিত সত্ৰৰ কোনো চিন চাপ নাই আৰু যি দেখা গৈছে যে আমাৰ মাইনৰিটি মেজৰিটি এচাম লোকে মাইনৰিটি বুলি মাইনৰিটি এইকাৰণে এটা ষ্টেটাছ দিয়া হয় যাতে সংখ্যাগুৰুসকলে তেওঁলোকৰ ওপৰত অত্যাচাৰ নকৰে কিন্তু দেখা গৈছে যে আমাৰ কিছুমান ডিষ্ট্ৰিক্টত বৰপেটাও তাৰ মাজৰে এখন যে আমাৰ যি মেজৰিটি আমি বুলি কওঁ হিন্দুসকল সেইসকলক সদায় নিপীড়িত কৰি আহিছে মাইনৰিটিয়ে মেজৰিটিক কৰিছে তাৰমানে ইয়াত সেইসকল লোক মাইনৰিটি হৈ গ'ল সেইকাৰণে মই ভাবোঁ যে এই বৰপেটা জিলাটো আমাৰ হিন্দু লোকসকলক সংখ্যালঘু হিচাপে স্বীকৃতি দিব লাগে